হাই বন্ধুসকল, আপোনালোকক আসাম জব ফেক্টৰী চেনেলটোলৈ স্বাগতম জনালোঁ। হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ ৰিক্ৰুটমেণ্ট, স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ত পদ মুকলি। অনলাইন এপ্লাই কৰিব পাৰিব আপোনালোকে। ইয়াৰ কাৰণে মহিলা পুৰুষ সকলোৱে আবেদন কৰিব পাৰিব আৰু 18 বছৰৰ পৰা পাৰিব এপ্লাই কৰিবলৈ। আৰু অৰ্হতা 10 পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব। গতিকে চাই থাকে ভিডিঅ'টো শেষলৈকে, আমি সকলোখিনি কথা অতি কম সময়ৰ ভিতৰতে আলোচনা কৰিম। হেল্থ ফেমিলি ৱেলফেয়াৰ আসাম ৰিক্ৰুটমেণ্ট 2023। হেল্থ আৰু ফেমিলি ৱেলফেয়াৰ গভৰ্ণমেণ্ট অফ আসাম। ইয়াত 5105টা গ্ৰেড 3 আৰু গ্ৰেড 4 ভেকেঞ্চি খালী হ'ব। অৰ্থাৎ নটিফিকেশ্যন ওলাইছে, প্ৰকাশ পাইছে। এডভাৰটাইজমেণ্ট হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ। টোটেল পোষ্ট আছে 5105টা আৰু নেম অফ ভেকেঞ্চি গ্ৰেড 3 আৰু গ্ৰেড 4ৰ। জব টাইপ আসাম জব। জব লোকেশ্যন অল আসাম। এপ্লাই মোড অনলাইন আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হ'ব ক্লাছ 8 to BA পাছ, অৰ্থাৎ 8ৰ পৰা BA পাছলৈকে। আৰু এপ্লাই ষ্টাৰ্ট হ'ব ছেপ্টেম্বৰৰ লাষ্ট উইক, অৰ্থাৎ ছেপ্টেম্বৰৰ লাষ্ট সপ্তাহত। অফিচিয়েল ৱেবছাইট আপোনালোকে ভিজিট কৰিব পাৰে। আৰু হেল্থ আৰু ফেমিলি ৱেলফেয়াৰ আসাম ৰিক্ৰুটমেণ্ট 2023, পোষ্ট নেম গ্ৰেড IB আৰু মেক্সিমাম কোৱালিফিকেশ্যন এডুকেশ্যন কোৱালিফিকেশ্যন ফৰ ক্লাছ 4 পোষ্টৰ কাৰণে হাই ছেকেণ্ডেৰী পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। মেক্সিমাম কোৱালিফিকেশ্যন 12 পাছ হ'লে আপোনালোকে পাৰিব এপ্লাই কৰিবলৈ। আৰু পোষ্ট নেম গ্ৰেড 3 হ'লে আপোনালোকে 12, ইয়াৰ কাৰণেও হাই ছেকেণ্ডেৰী পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ কাৰণে আপোনালোকে এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব। এতিয়ালৈকে দিয়া নাই কিমান পে' কৰিব লাগিব, কেটেগৰী গ্ৰেড 3 গ্ৰেড 4। আৰু ইয়াৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে আপোনালোকে অনলাইন মাধ্যমেৰে এপ্লাই কৰিব পাৰিব। আৰু অনলাইন এপ্লাই কৰিবলৈ হ'লে আপোনালোকে ডিছক্ৰিপশ্যনলৈকে আহিব, তাতে লিংক উপলব্ধ থাকিব। আৰু ইয়াৰ ষ্টাৰ্টিং হ'ব ছেপ্টেম্বৰ 2023, অৰ্থাৎ ছেপ্টেম্বৰ লাষ্ট সপ্তাহত। আৰু আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। মই যেতিয়া ইয়াৰ এপ্লাই আৰম্ভ হ'ব মই আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাই দিম। গতিকে বন্ধুসকল, ভিডিঅ'টো আজি ইমানেই আছিলে। যদি চাই ভাল পালে লাইক এটা কৰি ল'ব। আৰু এনেকুৱা ধৰণৰ চাকৰি খা খবৰসমূহ পাই থাকিবলৈ আমাৰ আসাম জব ফেক্টৰী চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ। জয় আই অসম।